নমস্কাৰ মই অপূৰ্ববল্লভ গোস্বামীয়ে খবৰ খবৰত আজি গোলকীয় উষ্ণতাৰ বিষয়ে কথা পাতিম আজি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলে গৰমত বহিছে বিগত দিনকেইটাত অসমৰ বিভিন্ন জিলাত যদি আমি গুৱাহাটীৰ কথা কওঁ বা উজনি অসমৰ কথা কওঁ আৰু গোলাঘাট জিলাৰ কথা ক'লোঁ গোলাঘাটতো কালি অলপ সময়ৰ কাৰণে একচল্লিছ দশমিক এক ডিগ্ৰী চেলচিয়ালৈ উঠিছে তাৰমানে ঊনচল্লিছ চল্লিছ আঠত্ৰিছ এনেকুৱা ধৰণৰ তাপমান উঠি আছে আৰু এই ধৰণৰ যদি এনেকৈ গৰম থাকে আৰু মানে বৰষুণ নহ'লে আৰু ইয়াৰ তাপমান বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে বতৰ বিজ্ঞানীসকলে গতিকে এই যিটো অৱস্থা এইটো নহয় যে আজি হঠাতে হৈছে কাৰণ অসম সেউজী অসম বুলি কয় আমি সেউজী অসমৰ যি ধৰণে আশীৰ দশকত ধ্বংসকাৰ্য অব্যাহত আছিল সেই বিষয়ে আমি আজিৰ পৰা প্ৰায় আঠাইছ বছৰ আগতেই সংবাদ মাধ্যমত আমি বাতৰি পৰিৱেশন কৰিছিলোঁ বিশেষকৈ পৰিৱেশৰ ওপৰত এজন সংবাদকৰ্মী হিচাপে পৰিৱেশৰ ওপৰত আমি বিভিন্ন বাতৰি পৰিৱেশন কৰিছিলোঁ কাৰণ কিয়নো আমি ভালকৈ জানিছিলোঁ যে বৰ্তমান আচলতে যি ধৰণৰ পৰিৱেশ আজি অসমত দিনক দিনে বৃদ্ধি পাইছে গতিকে অনাগত দিনত পৰিৱেশতন্ত্ৰ আচলতে এনেকুৱা ধৰণৰ বেয়াৰ ফালে ঢাল গৈছে অসমত গতিকে ই এটা দুৰ্ভাগ্যজনক আৰু এইটো মই পোনছাটোৱে যদি কওঁ সকলোৰে সহযোগ ঠিকেই লাগিব কিন্তু এইটো কথাও ঠিক ৰাজনীতিক অদূৰদৰ্শিতা আমি ক'বই লাগিব কাৰণ কিয়নো আজি আশী দশকৰ পৰা কাৰণ মোৰ কথা কি যোনে নেতৃত্ব লয় এটা বন বিভাগ আছে সেই বন বিভাগটোৰ এটা গুৰুত্বপূৰ্ণ দায়িত্ব আছে বিশেষকৈ এই পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত আৰু আমি সেউজীয়া অসমত আমি সেইবোৰ কথাই আচলতে আলোচনা কৰিছিলোঁ আৰু এইটো ঠিক আজি অসমৰ নহয় আচলতে সমগ্ৰ বিশ্বৰ সমস্যা বিশ্ব যিটো আজি গ্ল'বেল ৱাৰ্মিং বুলি যিটো কৈ আছে বিশ্বৰ বিভিন্ন প্ৰান্তত কাৰণ উন্নত দেশসমূহেও পলমকৈ হ'লেও বুজি পায় তেওঁলোকে কিছুনো কিছু কাৰ্যব্যৱস্থা লৈছে তথাপিও তেওঁলোকে কিন্তু এই যিটো আজি প্ৰকৃতিৰ যিটো ৰোগ সেইটোৰ পৰা তেওঁলোকো কিন্তু বাছি যাব পৰা নাই কাৰণ যাৰ কাৰণে আচলতে ঊনৈছশ বাসত্তৰ চনত ইষ্টকসমূহত যি সেই বিশ্ব পৰিৱেশ দিৱস তাৰ পৰাই আৰম্ভ হৈছিল ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমেৰিকাৰ নিচিনা উন্নত দেশেও এই পৰিৱেশৰ ওপৰত গুৰুত্ব দিছিল তেওঁলোকেও ধৰিত্ৰী দিৱস উদযাপন কৰিছিল বাইছ এপ্ৰিলৰ দিনটো ইয়াৰ উপৰিও বিশ্ব বন দিৱস বা ভাৰতবৰ্ষটো স্বাধীনতাৰ পাছত গছ গছনি ৰোপণৰ বাবে বন মহোৎসৱ পালন কৰি আহিছে এক জুলাইৰ পৰা সাত জুলাইলৈকে আৰু সেইদৰে বন্যপ্ৰাণীসমূহ সংৰক্ষণৰ কাৰণে ভাৰতবৰ্ষত এক অক্টোবৰৰ পৰা সাত অক্টোবৰলৈকে বন্যপ্ৰাণী দিৱস হিচাপে উদযাপন কৰি আহিছে ইয়াৰ উপৰিও আজি বায়ুমণ্ডলৰ অজনত যি আঘাত হৈছে এই ওজন দিৱস পালন কৰা হৈছে এনেধৰণৰ যিখিনি পৰিৱেশতন্ত্ৰত ব্যাঘাত হোৱা সেইসমূহ আচলতে আমি নিয়ম মাসিক পালন কৰি আহিছোঁ কিন্তু বাস্তৱ ক্ষেত্ৰত আমি আচলতে একো কৰা নাই মই প্ৰসংগক্ৰমে এইকাৰণেই আচলতে উল্লেখ কৰিব গৈছোঁ কাৰণ মই সেউজী অসম বুলি এইকাৰণেই কৈছোঁ অসমৰ আচলতে এনেকুৱা এটা পৰিৱেশ ইমান সোনকালে আহিব নালাগিছিল উন্নত দেশবোৰৰ তেওঁলোকে বিভিন্ন ধৰণৰ উন্নতমানৰ বিশেষকৈ তেওঁলোকে যি কল কাৰখানা বা তেওঁলোকে যি আচলতে উদ্যোগ গঢ়িলে সেই উদ্যোগ তেওঁলোকৰ কাৰণে বিপদ হ'ল কাৰণ যাৰ কাৰণে আচলতে বিশ্বত আজি এচিড বৰষুণ হৈছে হঠাৎ ধুমুহা হৈছে আজি কানাডাৰ নিচিনা ঠাইত বানপানী হৈছে বা বিভিন্ন অঞ্চলত তেনেকুৱা ধৰণৰ অভাৱনীয় এটা পৰিস্থিতি সৃষ্টি হৈছে বিশ্বৰ বিভিন্ন প্ৰান্তত গতিকে সেই হিচাপে উন্নত দেশসমূহে কিছু তেওঁলোকে এই পৰিৱেশতন্ত্ৰটো কেনেকৈ ৰক্ষা কৰিব তাৰ কাৰণে তেওঁলোকে কিছু ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু উন্নতশীল দেশসমূহেও কিছু ব্যৱস্থা গ্ৰহণ কৰিছে যদিও কিন্তু যদি এই ক্ষেত্ৰত মই ভাবোঁ আমি যদি সঁচাকেই পৰিৱেশ সংৰক্ষণৰ কথা চিন্তা কৰোঁ আমি পৰিৱেশ সংৰক্ষণত গুৰুত্ব দিব লাগিব কিন্তু আমি দেখা যায় ই এটা যেন ডবল ষ্টেণ্ডাৰ্ড আমি মুখেৰে কওঁ আছিলে পৰিৱেশ সংৰক্ষণৰ কথা কিন্তু বাস্তৱ ক্ষেত্ৰত আমি একো নকৰোঁ আজি বৰ্ষাৰণ্য বিশেষকৈ পাটকাই পৰ্বত যিটো ৰেঞ্জ সেই পাটকাই পৰ্বতটো এই তাৰ যিটো দাঁতিকাখৰাই অঞ্চল বৰ্ষাৰণ্য বুলি আচলতে ঘোষণা হৈছিল কাৰণ ইয়াত জয়পুৰে কওঁ বা বাকী যিখিনি আশে পাশে আছে বনাঞ্চলসমূহ সেই বনাঞ্চলসমূহ বৰ্ষাৰণ্য বনাঞ্চলটো বৰষুণ প্ৰচ প্ৰচুৰ পৰিমাণে হয় আৰু এইটো আজি আপোনালোকে যদি আগৰ কিছুমান কিতাপ চাই অসমৰ যিটো আচলতে জলবায়ু সেই জলবায়ুটো আচলতে ম মৌচুমী বতাহৰ ফলত অসমত আটাইতকৈ ত্ৰিছ ডিগ্ৰীতকৈ নুঠে তাৰমানে গ্ৰীষ্মকালীন আৰু যাৰ কালি সাধাৰণতে হায়েষ্ট পোন্ধৰৰ পৰা ষোল্ল ডিগ্ৰী চেলচিয়াছ গতিকে এইটো আচলতে আজিৰ তাৰিখত যদি আমি পুৰণা কিছুমান জানানে বা এনেকুৱা বুক চাওঁ অসমত আমি সেইটোৱেই পাওঁ আচলতে কিন্তু আজিতো অসমৰ সেইটো পৰিস্থিতি নাই আৰু এই পৰিস্থিতিৰ কাৰণে কাৰণ যিহেতু আচলতে পৰিৱেশ সংৰক্ষণৰ কাৰণে বনৰভাগ অত্যন্ত আচলতে জৰুৰী আমি যদি পৰিৱেশতন্ত্ৰ ভাল ধৰণে ৰাখিবলৈ হয় কিন্তু আমি দেখা পাইছোঁ আশী দশকৰ পৰা যিধৰণে আচলতে অসমত গছ কটা হ'ল পৰিৱেশতন্ত্ৰ আচলতে আমি যদি সুন্দৰকৈ নাৰাখোঁ বা পাৰিপাৰ্শ্বিকতা আমি যদি ভাল ধৰণে আমি ৰাখিব নোৱাৰোঁ তেতিয়াহ'লে কিন্তু অনাগত দিনত আৰু আচলতে ডাঙৰ সমস্যা হ'ব মই প্ৰসংগক্ৰমে উল্লেখ কৰিছোঁ পূৰ্বতে বন বিভাগৰ যিসকল কৰ্মী আছিলে বিশেষকৈ বিট অফিচ বহুত জংঘলত আছিলে হাবিত আছিলে আৰু সেই বিট অফিচত ফৰেষ্টৰ মানুহ দিনত তেওঁলোক অৰণ্যলৈ গৈছিল অৰণ্যত গৈ তেওঁলোকে কোনজোপা গছ মৰিছে বা কেইজোপা গছ লগোৱা হৈছে এনেকুৱা ধৰণৰ তেওঁলোকৰ নিৰীক্ষণ হৈছিল দিনত আৰু সন্ধ্যাৰ সময়ত তেওঁলোকে মেল্থলাইট জ্বলাই সেই বিট অফিচত তেওঁলোকে ৰাতি সোমৱৰ্ক কৰিছিল কাৰণ বন বিভাগৰ যিটো আচলতে কৰ্তব্য সেইটো চৌবিছ ঘণ্টা আৰক্ষীৰ নিচিনা কিন্তু আজিৰ তাৰিখততো বন বিভাগৰ সেই কৰ্ম সংস্কৃতি নাই গতিকে ইয়াৰ বাবে আচলতে দায়ী কোন আৰু এতিয়া এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে মানে বনবিভাগৰ এক ঠিকাদাৰী প্ৰথা বুলি ক'ব লাগিব কাৰণ কিছুমান এনেকুৱা হৈছে মই শেহতীয়া যিটো দুহেজাৰ এক চনত সেই সময়ৰ বনমন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ এই বননীতি যি আৰম্ভ কৰিছিল আজি চৌবিছটা বছৰ হ'ল ইয়াৰ পিছততো নতুন বননীতি আমাৰ চকুত পোৱা নাই যাৰ কাৰণে আজি আচলতে বন বিভাগত এই বননীতি নোহোৱাৰ কাৰণে বনাঞ্চল সংৰক্ষণ কৰিবলৈ হ'লে কিন্তু সেইটোতো আমি দেখা নাই আৰু দ্বিতীয়তে আমি যদি চাওঁ এই যিটো মই ক'লোঁ বন বিভাগৰ কৰ্ম কৰ্ম সংস্কৃতি সেই কৰ্ম সংস্কৃতিৰ কাৰণে সেই সময়ত আৰু বন বিভাগৰ তেনেকৈ আচলতে বিভাগ আছিল যেনেকৈ টেৰিটৰিয়েল বিভাগ আছিলে টেৰিটৰিয়েল বিভাগে বনাঞ্চলসমূহ কেনেধৰণে আচলতে সংৰক্ষণ কৰিব পৰা যায় তাত কেনেকৈ গছ পুলি ৰোৱা যায় সেই টেৰিটৰিল বিভাগে চাই ৱাইল্ড লাইফ এটা বিভাগ আছিলে সেই ৱাইল্ড লাইফ বিভাগেও আচলতে বনপ্ৰাণীসমূহ সংৰক্ষণৰ কাৰণে কেনেকৈ গুৰুত্ব দিয়ে সেই ৱাইল্ড লাইফ বিভাগে সেই সেইখিনি চাইছিলে আৰু টেৰিটৰিয়েলৰ লগতে আৰু এটা আছিলে চিলভি কালচাৰ বিভাগ বুলি সেই চিলভিকালচাৰটো আছিলে গৱেষণামূলক তেওঁলোকে আচলতে বনাঞ্চলত গৈ যিবোৰ আছিলে পুৰঠ গছ যিটো মই কৈছোঁ মানে মাৰ্ডাৰ টি বুলি কয় কেনেকৈ গছ তাৰপৰা গছযোৰৰ পৰা গুটি আহৰণ কৰিব পাৰি কেনেধৰণে আচলতে বনানীকৰণ কৰিব পাৰি সেই গুটিবোৰৰ পৰা নাৰ্চাৰী কৰিব পাৰি এনেকুৱা ধৰণৰ আছিল কিন্তু আমি দেখা পাইছোঁ এতিয়া চিলভিকালচাৰ অকল বৈশিষ্ট্যৰ সেই পি চি চি এফ এজন থাকে সম্ভৱ এই তাৰ বাহিৰে কিন্তু উজনি অসমৰ জয়পুৰত আছিলে মৰিনীত আছিলে কিন্তু সেইবোৰ এতিয়া আচলতে ডিফাং হৈ গ'ল একো নাই এতিয়া তাত গতিকে এনেকুৱা ধৰণৰ আচলতে এই বিভাগটো অতি গুৰুত্বপূৰ্ণ এটা বিভাগে যদিও টেৰিটৰিৰ লগত আছিল চিলভিকালচাৰ বিভাগটো কিন্তু এতিয়াতো সেই বিভাগবোৰ নাই ইয়াৰ পিছতো আচলতে ক্লাইমেট চেঞ্জ যিটো জলবায়ু পৰিৱৰ্তন তাৰ কাৰণে এজন এডিশ্যনেল এজন পি চি চি এফ থাকে আৰু এটা কেম্পা বুলি থাকে কাৰণ জলবায়ু পৰিৱৰ্তনত বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা টকা আহে মাজতে আচলতে বনানীকৰণৰ বাবে ফ্ৰান্স গভৰ্ণমেণ্টৰ পৰা প্ৰায় চাৰিশ কোটি টকাতকৈ অধিক টকা আহিছিল আৰু বনানীকৰণ আচলতে কেনেকৈ হ'ল আৰু ইয়াৰ উপৰিও কেম্পা আছে আৰু কেম্পাৰ কথাটো বেম্ব' মিছনৰ কথা ইতিমধ্যে সংবাদ মাধ্যমত ওলাই গৈছে যে এই বেম্ব' মিছনৰ যিটো বৃহৎ সংখ্যক টকা এজন আগৰা বুলি আছিলে তেওঁ গোটেই লুণ্ঠন কৰি চলাই গ'ল মানে লুটিম পাতি খালে কিন্তু আজিৰ তাৰিখত সেই আগৰলাৰ বিৰুদ্ধে চৰকাৰে একো ব্যৱস্থা গ্ৰহণ নকৰিলে এইবোৰ আচলতে সংবাদ মাধ্যমত বাতৰি পৰিৱেশন হৈছিলে আমি সংবাদকৰ্মী হিচাপে এইবোৰ কথা জানো আৰু মানে কেম্পাৰ যিবোৰ আচলতে বৃহৎ বৃহৎ কেলেংকাৰী হৈছিলে সংবাদ মাধ্যমটো বাতৰিবোৰ ঠিকে ওলাইছিল কিন্তু সেইবোৰ আচলতে কোনো ধৰণৰ তাৰ বিৰুদ্ধে চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু জলবায়ু পৰিৱৰ্তনৰ কাৰণে যিবোৰ বাহিৰৰ ফাণ্ড আহিছিল তাৰমানে সেই ফাণ্ডবোৰ আচলতে যদি সঠিকভাৱে খৰচ হ'লহেঁতেন আমি দেখিছোঁ যে মাজতে এক কোটি গছপুলি ৰোপণৰ এটা মুখ্যমন্ত্ৰীয়ে আঁচনি লৈছিল এই গছপুলি এক কোটিৰ মানে জনসাধাৰণৰ ওপৰত দায়িত্ব দিয়া হৈছিল এক কোটিৰ ৰোপণ কিন্তু আমি এইখিনিতে প্ৰশ্ন কৰোঁ কাৰণ এইটো ঠিক কাৰণ এইটো নহয় যে অকল বনবিভাগৰ দায়িত্ব জনসাধাৰণৰ ইয়াত সহযোগ লাগিব অকল আচলতে বনবিভাগে এই পৰিৱেশতন্ত্ৰ সংৰক্ষণত তেওঁলোকে অকলে নোৱাৰে কাৰণ সকলোৰে সহযোগ লাগিব কিন্তু একে সময়তে আমি এইটোও যদি কওঁ আজি যেনেধৰণে এই এক কোটি গছ লগোৱা হ'ল সেই গছ পুলি সেই কিমান বাচিলে কি কথা কিন্তু ইয়াৰ যদি আমি যিহেতু আজি বাইপাছ বহুত হ'ল কাৰণ সেই বাইপাছসমূহত যদি আমি গছপুলি ৰোপণ কৰিলে কাৰণ মই যিটো বিভাগৰ কথা কৈ আছিলোঁ টেৰিটৰিয়েল বা ৱাইল্ড লাইফ ছ'চিয়েল ফৰেষ্ট্ৰী কিন্তু সেইটো আজি পঁয়ালগা অৱস্থা এই ছ'চিয়েল ফৰেষ্ট্ৰিটো যদি চৰকাৰে সক্ৰিয় কৰিলেহেঁতেন সক্ৰিয় কৰি মই ভাবোঁ এই যিটো আচলতে পথৰ কাষত যিটো গছপুলি ৰোপণ আজি বিগতখিনি দুই দশকৰ আগলৈকে ছ'চিয়েল ফৰেষ্ট্ৰীয়ে কিছু গছ ৰুপন কৰিছিলে যদি আমি বাইপাছসমূহ বা এতিয়া ফ'ৰ লেনৰ কথা কওঁ আৰু সেইমতেতো গছ যথেষ্ট কাটিছে মই যেনেকৈ আশী দশকৰ কথা ক'লোঁ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত মই বেছি দিনৰ কথা নকওঁ চৈধ্য চনৰ পৰা যদি ঊনৈছ চনলৈকে কথা কওঁ সেই চৈধ্য চনৰ পৰা ঊনৈছ চনলৈকে মুঠ এক কোটি ন লাখ পঁয়সত্তৰ হেজাৰ গছ এই ফ'ৰ লেনৰ কাৰণে কটা হৈছে আৰু তেনেকৈ ধৰণৰ এই গছ কটাৰ বাবে ফাণ্ডো দিছিলে চেণ্ট্ৰেল গভৰ্ণমেণ্টে পুলি ৰোপণৰ বাবে কাৰণ পোন্ধৰ ষোল্ল চনত দুই দশমিক ছাপন্ন কোটি ষোল্ল সোতৰত ত্ৰিছ কোটি সোতৰ ওঠৰত সত্তৰ কোটি এনেকৈ পৰ্যায় ফ্ৰেজ অনুযায়ী টকা আহি আছে কিন্তু এই বৃক্ষৰোপণৰ কাৰণে এইবোৰ আচলতে সদব্যৱহাৰ হৈছে নাই সেইটো চৰকাৰে আচলতে এইটো গুৰুত্ব দিব লাগিব কাৰণ আমি বহুত তেনেকুৱা দুৰ্নীতিগ্ৰস্ত বন বিষয়া যি বন বিষয়া আছিলে বহু ৰুটি পিটি খাই গ'ল মই তাৰপিছত প্ৰসংগক্ৰমে মই যিহেতু সংবাদ মাধ্যমত সেই সেই সময়ত এজন বিষ্ণই বুলি ওলাইছিলে এজন সুৰেশ চান বুলি ওলাইছিলে তেওঁলোক দুৰ্নীতিগ্ৰস্ত আছিলে আৰু সেই সময়ত আচলতে নতুন চৰকাৰ গঠন হোৱাৰ পিছত সেই এটা তদন্তৰ কথাও কোৱা হৈছিলে কিন্তু আজিলৈকে এই যিসকল দুৰ্নীতিগ্ৰস্ত বিষয়া তেওঁলোক গুচি গ'ল কিন্তু আজিৰ তাৰিখত কোনো ধৰণৰ তদন্ত নহ'ল আৰু এই প্ৰসংগত আমি এইকাৰণেই ক'ব বিচাৰোঁ যে অসমত আচলতে এই বিভিন্ন যেনেকৈ মই ক'লোঁ সেউজ বনাঞ্চলৰ কথা ক'লোঁ বা বৰ্ষাৰণ্যৰ কথা ক'লোঁ তেনেধৰণৰ বিভিন্ন বনাঞ্চল থকাৰ বাবেই গুৱাহাটীৰ পৰা ষোল্ল কিলোমিটাৰ নিলগৰ বাৰ্ণিহাটত এখন বন মহ মহ মহাবিদ্যালয় আৰু এটা ৰিচাৰ্চ চেটাৰ খোলা হৈছিল কিন্তু সেই আচলতে গৱেষণা কেন্দ্ৰ বা বন মহাবিদ্যালয় বিৰান্নব্বৈ চনলৈকে ঠিকেই চলিলে তাত এ চি এফৰ ট্ৰেইনিং দিয়া হৈছিল আৰু এইখন এই বন মহাবিদ্যালয়খনৰ মানে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে গুৰুত্বপূৰ্ণ এখন বন মহাবিদ্যালয় আছিল কিন্তু এই বন মহাবিদ্যালয়খনো দেখা পালোঁ আমি এইখন যেন ডিগ্ৰেডহে হ'ল ইয়াৰ পিছত যি এ চি এফ আছিলে এতিয়া ৰেঞ্জাৰ ট্ৰেইনিং দিয়ে তাত সেই কাৰণ তাৰ এতিয়া আন্তঃগাঁথনি একেবাৰে দুৰ্বল কিন্তু মই ভাবোঁ চৰকাৰে যদি কিছু সিদ্ধান্ত লৈ যে সঁচাকৈ আচলতে অসমত এখন বন মহাবিদ্যালয় লাগে এই বনবিধ মহাবিদ্যালয়খনত গুৰুত্ব আছে কাৰণ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰা প্ৰান্তৰ পৰা আচলতে এ চি এফৰ ট্ৰেইনিং দিব লাগিছিল ডেৰাডুন যদি বন গৱেষণা কেন্দ্ৰৰ কথা কওঁ বা দাক্ষিণাত্যৰ কোৱাম্বাটোত থকা বন গৱেষণা কেন্দ্ৰৰ কথা কওঁ কিন্তু আজি অসমৰ এই বন গৱেষণা কেন্দ্ৰ বা যিখন মহাবিদ্যালয়ৰ কিয় আজি এনেকুৱা শোচনীয় অৱস্থা হৈ বন্ধ কৰিব লগা হ'ল এ চি এফ ট্ৰেইনিং গতিকে ই আচলতে অদূ দূৰদৰ্শিতা কাৰণ আমি এতিয়াও কওঁ আচলতে যে ফৰেষ্টৰ প্ৰতি এতিয়াও চৰকাৰ এনেকুৱা যেন যি চৰকাৰে আহে তেওঁলোকৰ যেন এটা সম্পত্তি তেওঁলোকে কিছুমান ডিমাণ্ড দিয়ে যদি বিগত বৰ্ষত তেওঁলোকে ৰেভিনিউ দিছিলে দহ লাখ টকা এইবাৰ আমাক এক কোটি লাগিব তেতিয়া কি হ'ব এই ফৰেষ্টৰ যিসকল বৰমূৰি আছে তেওঁলোকে নদীত বালিত যেনেধৰণে শিল তিল আহৰণ কৰি ক'ৰ পৰা কেনেকৈ পাৰে বা গছ গছনি কাটি হ'লেও চৰকাৰক মানে ৰেভিনিউ দিব লাগিব যিহেতু তেওঁলোকক টাৰ্গেট বান্ধি দিছে গতিকে এনেকৈ ধৰণৰ যদি ঠিকাদেৰী পথাৰত বনৰভ্যাস চলে কেনেকৈ আচলতে পৰিৱেশতন্ত্ৰ ৰক্ষা হ'ব গতিকে মই আচলতে এইটোৱে চৰকাৰক আহ্বান জনাওঁ চৰকাৰে বাস্তৱ পদক্ষেপ ল'ব লাগিব যি ধৰণে অসমত আজি যিটো গৰমৰ প্ৰকোপ বাঢ়িছে আজি সেইয়া আচলতে এইটো নহয় যে কালি গছকেইডাল কটাৰ কাৰণে কিন্তু এই পৰ্যায়ক্ৰমে হৈ আহিছে আজি আমি এনেধৰণে গছ কাটিছোঁ ইয়াৰ ফল ভোগ কৰিবলৈ আকৌ দহ বিছ দহ বিছ বছৰৰ পিছত আৰু যদি এই যিটো মানে একচল্লিছ ডিগ্ৰী চল্লিছ ডিগ্ৰীটোকে ষাঠি ডিগ্ৰী হয় তেতিয়া সঁচাকেই জানো মানুহ থাকিব পাৰিব মানুহ জানো জীৱিত হৈ থাকিব যদি কিবা কাৰণে ষাঠি ডিগ্ৰী উষ্ণতা বৃদ্ধি পায় গতিকে এইকাৰণে আচলতে আমি নৱপ্ৰজন্মক এখন যাতে ভাল আমি পৃথিৱী দিব পাৰোঁ তাৰ কাৰণে আমি প্ৰচেষ্টা ল'ব লাগিব গতিকে মই ভাবোঁ এই ক্ষেত্ৰত যিবোৰ পৰিৱেশ সংগঠন আছে পৰিৱেশ সংগঠন কাম কৰি আছে তেওঁলোকে কিন্তু বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা বহু ফান আনে কিন্তু মই ভাবোঁ সেই ফানবোৰ আচলতে যেনেধৰণে ব্যৱহাৰ হ'ব লাগিছিলে সেইধৰণে ব্যৱহাৰ হোৱা নাই যাৰ কাৰণে আছিলে অসমৰ আজি এনেকুৱা এটা অৱস্থা কাৰণ এই অসম উত্তৰ পূৰ্বাঞ্চলৰ অৱস্থাৰ কাৰণেই ঊনৈছশ ছিয়ানব্বৈ চনত উচ্চতম ন্যায়ালয়ত গোদাবৰ্মনে এটা গোচৰ তৰিছিল গোদাবৰ্মনৰ সেই গোচৰত উচ্চতম ন্যায়ালয়ে উত্তৰ পূৰ্বাঞ্চলত গছ কটা নিষিদ্ধ কৰিছিল আৰু এই নিষিদ্ধৰ কাৰণে কিছু হ'লেও আমাৰ উত্তৰ পূৰ্বাঞ্চল বাচি গৈছিল যিটো প্লায়ুড ফেক্টৰী আছিল আপোনালোকে জানে উজনি অসমত প্লাইউড ফেক্টৰী ভৰি আছিল কিন্তু এই উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে এই প্লাইউড ফেক্টৰীবোৰ বন্ধ হৈ গ'ল বিভিন্ন প্ৰান্তত গতিকে এই যিটো গছ কটা তাৰ কাৰণে কিন্তু বহু এই ন্যায়ালয়ৰ নিৰ্দেশটোৱে বহুখিনি কাম কৰিলে বিশেষকৈ পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত কিন্তু এইটোতো আচলতে মই ভাবোঁ ন্যায়ালয়ৰ কথা নাৰাখি এইটোতো চৰকাৰ এটা দায়িত্ব আছে আমি কেনেকৈ ধৰণে আছিলে পৰিৱেশটো ভালকৈ খোৱাওঁ আৰু মই বিভাগবোৰৰ কথা কৈছোঁ কিন্তু আজিৰ তাৰিখত আৰু সেই সময়ৰ কথা কৈ আছোঁ মই ডি এফ অই ডি এফৰ এজন আছিলে বনৰক্ষী নিয়োগ কৰিব পাৰিছিল আৰু এজন কনজাৰ্ভেটৰে তেওঁ আচলতে বনপালকক মানে নিযুক্তি দিব পাৰিছিল গতিকে তেনেকুৱা আছিল আৰু সেই সময়ত সেইকাৰণেই আচলতে এই যিটো বনাঞ্চলসমূহ কিছু হ'লেও সংৰক্ষণ হৈছিল পাঞ্জাৱাৰী যিটো পি চি চি এফ কাৰ্যালয় আছে তালৈ যাব তাত আই এফ এছ এনেকুৱা পি চি চি এফ এডিচনেল পি চি চি এফ মানে ভৰি আছে কিন্তু আজি যদি তলত চোৱা যায় আজি বিভিন্ন প্ৰান্তৰ জিলাসমূহত চোৱা যায় তাত মানে বিষয়কে ধৰি কৰ্মচাৰীৰ সংখ্যাত তাকৰ বা বনাঞ্চলসমূহ বনাঞ্চল ঠিকেই অসমত বহু বনাঞ্চল আছে কিন্তু আজি বনাঞ্চলসমূহত আচলতে এই যিটো আচলতে নিৰাপত্তা দিব লাগে বা তেওঁলোকৰ আচলতে নাটনি গতিকে এই ক্ষেত্ৰত মই ভাবোঁ চৰকাৰে সঁচাকেই যদি বনাঞ্চল সংৰক্ষণৰ চিন্তা কৰে চৰকাৰে এইটো ক্ষেত্ৰত গুৰুত্ব দিব লাগিব আৰু গছপুলি ৰোপণৰ ক্ষেত্ৰত কৈছোঁ মই ৰাষ্ট্ৰীয় উদ্যান বা বন্যপ্ৰাণীৰ অভয়াৰণ্যৰ কথা কোৱা নাই কিন্তু এইটো কথা ঠিক ৰাষ্ট্ৰীয় উদ্যান বা বন্যপ্ৰাণী অভয়াৰণ্যটো আচলতে কিছুমান নিয়ম থাকে চৰকাৰ হ'লে চৰকাৰৰ পাৰ্মিশ্যন লৈ তাতো গছপুলি ৰোপণ হ'ব পাৰিব কিন্তু আজিৰ তাৰিখতো আমি দেখা পাইছোঁ যে সংৰক্ষিত বনাঞ্চল বা যিবোৰ বনাঞ্চল আছে তাততো বনানীকৰণ হোৱা নাই গতিকে এই যদি বনাঞ্চল বা সংৰক্ষিত বনাঞ্চলত বনানীকৰণ নহয় যদি ফৰেষ্টখনত গছ নাথাকে তে আমি বাহিৰত কিবা গছ পুলি ৰুই কিবা হ'ব নেকি তাৰমানে কাৰণ প্ৰথম কথা আমি ফৰেষ্টখন সংৰক্ষণ কৰিব লাগিব কাৰণ এইটো সঁচা কথা আজি বনাঞ্চলখন যদি আমি সংৰক্ষণ কৰিব নোৱাৰোঁ কাৰণ সেই অঞ্চলত মই বেছি কথা মানে বেছি দূৰৰ কথা নকওঁ আজি গোলাঘাট জিলাৰ নামবৰ যিখন বনাঞ্চল এইখন ঐতিহাসিক বনাঞ্চল সেই নামবৰ বনাঞ্চলত এতিয়া বৰষুণ দি থাকে এইটো আগৰ ঘটনা কিন্তু গোলাঘাটত বৰষুণ নিদিয়ে তাৰমানে এনেকুৱা ধৰণৰ এটা বনানীকৰণে বা বনাঞ্চলে এনেকুৱা এটা প্ৰভাৱ আনিব পাৰে মই ভাবোঁ চৰকাৰে গুৰুত্ব দিব লাগিব আৰু একে সময়তে কাৰণ মই অসম এইকাৰণেই বিখ্যাত বুলি কৈছোঁ অসমৰ বিশেষকৈ নদ নদী প্ৰচুৰ কাৰণ ব্ৰহ্মপুত্ৰৰ এশ দহখন উপনৈ আছে উত্তৰ আৰু দক্ষিণ পাৰে কাৰণ ব্ৰহ্মপুত্ৰই আমাক বহু দিছে কিন্তু আমি আচলতে ব্ৰহ্মপুত্ৰৰ যি প্ৰদূষণ সেই ৰোধ কৰিলে আমি আজিৰ তাৰিখত কোনো চেষ্টা কৰা নাই যে আমি নদীখন অন্ততঃ আচলতে ভালকৈ যদি ৰাখিব পাৰোঁ নদীখনৰ পৰা আমাৰ এটা ভাল পৰিৱেশ আমি পাম কিন্তু সেইটোলৈতো আজি প্ৰধানমন্ত্ৰীয়ে যেনেকৈ গংগা নদী আচলতে প্ৰদূষণৰ কাৰণে বহু কোটি কোটি টকা দিছে কিন্তু ব্ৰহ্মপুত্ৰৰ কাৰণে যে ব্ৰহ্মপুত্ৰৰ এই প্ৰদূষণ বা নিষ্কাশনৰ কাৰণে আজিৰ তাৰিখত কোনো ধৰণৰ এটা ব্যৱস্থা নাই কেন্দ্ৰ চৰকাৰৰ আৰু একে সময়তে ব্ৰহ্মপুত্ৰৰ উত্তৰ দক্ষিণ পাৰে যি এশ এঘাৰখন নদী আছে সেই নদীসমূহৰ আজি অৱস্থা অতিকৈ শোচনীয় সাংঘাতিক ধৰণৰ প্ৰদূষণ এনেকুৱা হৈছে তাত বালি কোনোবাই তুলিছে পাথৰ টেনিছে একদম শোচনীয় এটা অৱস্থা গতিকে এই নদীসমূহ যদি পৰিষ্কাৰ পৰিচ্ছন্ন থাকে গতিকে আমি ভাল পৰিৱেশ এটা কেনেকৈ পাম কাৰণ আমাৰ অসমৰ এটা সৌভাগ্য বুলি ক'ব লাগিব প্ৰতিখন জিলাতে কেইবাখনো নদী আছে আৰু এই নদীখন যদি আমি সুন্দৰকৈ ৰাখিব পাৰোঁ এটা ভাল পৰিৱেশ আনিব পাৰোঁ কিন্তু সেইটোলৈতো আজিৰ তাৰিখত চৰকাৰে কোনো ধৰণৰ চিন্তা কৰা নাই আমি সেই সময়ত নৱামি ব্ৰহ্মপুত্ৰ যেতিয়া উদযাপন হৈছিল আমি তেতিয়া এটা আচলতে সংবাদ মাধ্যমৰ বাতৰি পৰিৱেশন কৰিছিলোঁ যে অসমৰ নৱামী ব্ৰহ্মপুত্ৰৰ লগতে এই অসমৰ যিখিনি জিলাসমূহত নদ নদী আছে সেই নদীসমূহ যিহেতু অতিকৈ প্ৰদূষণ হৈছে তাৰ কাৰণে আচলতে চৰকাৰে ব্যৱস্থা লওক কাৰণ এটা ৱাটাৰ ৰিচৰ্চ বিভাগ আছে চৰকাৰৰ কিন্তু আজিৰ তাৰিখত চৰকাৰে এই নদীসমূহ যে কেনেধৰণে আচলতে প্ৰদূষণমুক্ত কৰিম তাৰ কাৰণে কোনো ধৰণৰ আঁচনি নাই গতিকে এই নদীসমূহৰ কাষতো আমি আচলতে ভাল বনানীকৰণ কৰিব পাৰোঁ কাৰণ নদীৰ কাষবোৰতো আমি সুন্দৰ বনানীকৰণ কৰিলে মই ভাবোঁ এটা সুন্দৰ পৰিৱেশ আহিব অসমলৈ ঘূৰি কিন্তু তাৰ কাৰণে আচলতে আমি গৃহমেয়াদিয়ে হওক শস্য ম্যাদিয়ে হওক কিছু পদক্ষেপ ল'ব লাগিব কাৰণ অসমত আঠাইছ হাজাৰ এশ পাঁচ বৰ্গ কিলোমিটাৰ বনাঞ্চল আছে বুলি ফৰেষ্ট ছাৰ্ভে কয় কিন্তু আমি এটা দেখিছোঁ যে এই বনাঞ্চল এটা কিমানখিনি আছে মোৰ সন্দেহ হৈছে কিয়নো যোৱাবাৰ লোকসভাত স্বয়ং বনমন্ত্ৰীয়ে ভাৰতবৰ্ষৰ ভিতৰত অসমতে আটাইতকৈ বেদখল বুলি তেওঁ লোকসভাৰ এক প্ৰশ্নৰ উত্তৰত কৈছিল গতিকে ই এক সঁচাকৈ চিন্তনীয় বিষয় আৰু যিটো আচলতে আমাৰ পৰ্বত পাহাৰ কওঁ আজি পাটকাই পৰ্বতটো আজি কয়লাৰ যিটো অভাৱ কয়লাখনৰ বাবে তাত যেনেকৈ ধৰণৰ প্ৰদূষণ হয় পাহাৰটোকে ধ্বংস হৈছে গতিকে ইওটো অনাগত দিনত এটা মানে পৰিৱেশ পাৰি পাৰ্শ্বিকাত কুপ্ৰভাৱ পৰিব আৰু বাকী যিসকল যিবোৰ পাহাৰ আছে আজি মই যদি কাৰ্বি আংলঙৰ কথা কওঁ চাপানলাৰ যিটো ওচৰৰ পাৰ্ক পাহাৰৰ যদি কথা কওঁ সিংহাসন পাহাৰৰ যদি কথা কওঁ বা নগাঁৱৰ কন্দলী পাহাৰৰ কথা কওঁ কাৰণ এই নগাঁৱৰ কন্দলী পাহাৰতে টকলা পাহাৰটাত বজ্ৰপাতত ওঠৰটা হাতীৰ মৃত্যু এটা ৰহস্যজনক আমিতো আজিও সন্দেহ কৰোঁ যাৰ কাৰণে আমি আচলতে চামুগুৰি থানাত এখন এজেহাৰো দিছিলোঁ আৰু সেই সময়ত নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই গোচৰটোৰ গুৰুত্ব সহকাৰে লৈ কলিয়াবৰ এছ ডি পি অক দিছিলে কিন্তু তাৰপিছত আনন্দ মিশ্ৰই গ'ল গোচৰ উকিউ তেনেকৈ থাকি গ'ল তাৰমানে ৰঙা ফিটামেৰে পাকত গতিকে এইটোতো হ'ব নালাগে কাৰণ সেই এই যে ওঠৰটা হাতী মৰিলে সেই কন্দলী পাহাৰ মানে বামুণী পাহাৰ যিটো সেই বামুণী পাহাৰৰ গোটেই পাহাৰটোৱে টকলা আছিল গতিকে আজি সেই টকলা পাহাৰটো কোনে কৰিলে তাৰ বাবে কাৰ কোন দায়িতা মানে তেনেকুৱা ধৰণৰ বহুত আচলতে অসমৰ আজি মই চাওঁ যদি আজি শদিয়াৰ পৰা ধুবুৰীলৈকে বি বিভিন্ন প্ৰান্তত যিটো আচলতে অবৈধ পাহাৰখনম আৰু মই যেনেকৈ নদ নদীৰ কথা ক'লোঁ জলাশয় অসমত মানে ইমানখিনি ইমানেই আচলতে আদ্ৰভূমি আছে প্ৰায় তেৰশ ঊনপঞ্চাছখন গতিকে এন এই আৰ্দ্ৰভূমিবোৰ যদি আমি সংৰক্ষণ নকৰোঁ মই দ্বীপৰ বিলৰ যদি জলাশয় কাৰণ এই এইটো ৰামচাই ছাইড বুলি কয় তাৰমানে দ্বীপৰ বিলটো দুহেজাৰ দুই চনত বন্যপ্ৰাণী স্বীকৃতি সেইটো বাতিল কৰিব লৈছিলে চৰকাৰে সেইমতে আমি সংবাদ মাধ্যমত বাতৰি পৰিৱেশন কৰিছিলোঁ দ্বীপৰ বিলক লৈ পেলাই তাৰমানে আৰু ইয়াৰ ভৰলুৰ কি অৱস্থা আজি ভৰলুক এটা সংগঠনে ভৰলো বচাও এটা আন্দোলন কৰিছে বিশেষকৈ নদী দীপ খাহি আছে কিন্তু ঠিকে আছে সজাগতা লাগিব কিন্তু চৰকাৰে কিছুমান বাস্তৱ পদক্ষেপ ল'ব লাগিব কাৰণ এই পৰিৱেশতন্ত্ৰ ৰক্ষা কৰিবলৈ হ'লে বা ভাল এটা পৰিৱেশ আনিবলৈ হ'লে কাৰণ আমি বহমখন ক্ষমতাৰ কথা কওঁ কিন্তু সঁচাকৈ জানে আমি বহমখন ক্ষমতাই আমি আগবাঢ়ি জানো কাৰণ আমি যধে মধেতো আজিৰ তাৰিখতো গছ গছনি কাটি থকা হৈছে আজি এইটো নহয় যে বছৰ বছৰ মই দুহেজাৰ চাৰি চনৰ কথা কওঁ কাজিৰঙাৰ সমীপৰ এতিয়া যিটো ইক' চেঞ্চিভ জোনৰ কথা কওঁ বিহৰা শিলকুৱাৰীত সেই সময়ত বগীবিল দলঙৰ কাৰণে পিঠানি সন্তুষ্ট কৰিবলৈকে চৰকাৰে বিহৰাৰ শিলকুঁৱাৰী ধ্বংস হৈছিল সেই সময়তো আমি এজন সংবাদকৰ্মী হিচাপে আমি বাতৰি পৰিৱেশন দুটাকৈ হাতী জে চি বি বলদেজাৰে মানে খুন্দিয়াই পেলাই আহত কৰিছিল আমি সেয়াও বাতৰি পৰিৱেশন কৰিছিলোঁ আমি সেই সময়ত প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে আচলতে পিছত গৈ এই বিহৰা শিলকুৱাৰীৰ অবৈধ শিল কুঁৱাৰী বুলি আখ্যা দি তেওঁলোকে বন্ধ কৰিছিল গতিকে এনেকুৱা ধৰণৰ বহু উদাহৰণ আছে মই আচলতে বেছি দীঘলীয়া কৰিব খোজা নাই কিন্তু এই যিটো পৰিৱেশ আজি আমি ভাল এটা পৰিৱেশ আনিবলৈ হ'লে আমি আচলতে সকলো সচেতন হ'ব লাগিব আৰু একে সময়তে চৰকাৰৰ গধুৰ দায়িত্ব আছে এই ক্ষেত্ৰত বনৰভাগটো চৰকাৰে সক্ৰিয় কৰিব লাগিব আৰু বনৰ বিভাগৰ এটা কৰ্ম সংস্কৃতি আনিব লাগিব আৰু চৰকাৰে এই যিটো আচলতে আমি নৱপ্ৰজন্মক যদি এখন ভাল আমি সুস্থ এটা পৰিৱেশ দিবলৈ হ'লে কিন্তু আজিৰ পৰা চিন্তা কৰিব লাগিব নহ'লে দিনক দিনে যিটো গতিত আচলতে এই এনেকুৱা ধৰণৰ মানে উত্তাপ বাঢ়ি আহিছে বা উষ্ণতা বাঢ়ি আহিছে এই উষ্ণতা এদিন গৈ ভয়াহেব হ'ব মই আচলতে ইমানতে আজি এই খবৰ খবৰ সামৰণি মাৰিছোঁ নমস্কাৰ